হেল্ল' মাই ডিয়াৰ এছাম ষ্টুডেণ্টছ তোমালোকে জানা যে আগতে তোমালোকৰ ক্লাছ 9 আৰু 10ৰ ইংৰাজীত এখন স্প'কেন ইংলিছ বুলি কিতাপ আছিল কিন্তু সেই কিতাপখন এতিয়া ৰিপ্লেচ কৰা হ'ল কিহৰ লগত এটা এপৰ লগত এপটো হ'ল চেবা স্প'কেন ইংলিছ এপ আৰু এই চেবা স্প'কেন ইংলিছ যিটো এপ আছে এই এপটোৰ জৰিয়তে তোমালোকৰ যিমানখিনি ক্লাছ 9 আৰু 10ত স্প'কেন ইংলিছৰ টেষ্ট হ'ব লগা আছে প্ৰেক্টিছ হ'ব লগা আছে তাৰ পৰা যি 10 মাৰ্কছ আহিব সেই গোটেইখিনি এই এপটোৰ জৰিয়তে তোমালোকে পাবলৈ সক্ষম হ'বা এই এপটোত লগইন কৰিবৰ কাৰণে ক্লাছ 9ৰ ষ্টুডেণ্টখিনিৰ মানে ৰিক্ৰুইটমেণ্ট যিখিনি ডিটেইলছ সেইখিনি অহা নাছিলে কিন্তু যোৱাকালি আহিলে সেইবাবে এই এপটো তোমালোকে প্ৰথমে প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰি লোৱা চেক কৰি ল'বা এইটো আছাম ষ্টেট স্কুল এডুকেশ্যন বৰ্ডৰ হয় নে নহয় ডাউনলোড কৰি পেলাই ইনষ্টল কৰাৰ পিছত এইটো মানে অ'পেন বুলি ইয়াত আহি যাব এতিয়া তোমালোকে যেতিয়া তোমালোকৰ শিক্ষকক তোমালোকৰ লগইন কৰিবৰ কাৰণে ডিটেইলছখিনি বিচাৰিবা তেতিয়া এনেকুৱা এখন তোমালোকক তালিকা দিব পাৰে যিখনত তোমাৰ নামৰ এগেইনষ্টত এটা ইউজাৰ নেম থাকিব জন্ম তাৰিখ থাকিব আৰু তোমাৰ ক্লাছ 9ৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ থাকিব এই গোটেইখিনি বহুত ভালকৈ নিজৰ ডিটেইলছখিনি চম্ভালি ৰাখিবা কাৰণ ক্লাছ 9 ক্লাছ 10 দুটা ক্লাছতে এই এপটো লগতে এই লগইন কৰিবৰ কাৰণে যিমানখিনি ডিটেইলছ আছে ইয়াতে এই লিষ্টখনত আছে এই গোটেইখিনি তোমালোকক দৰকাৰ হ'ব কিবা কাৰণত যদি হেৰুৱাই পেলোৱা তেতিয়াহ'লে পিছত আকৌ কেতিয়াবা হয়তো বিচাৰি নাপাব পাৰে বা তোমাৰ প্ৰব্লেম হ'ব পাৰে গতিকে মই এতিয়া লগইন কৰি দেখাবৰ কাৰণে ইয়াতে এগৰাকী ষ্টুডেণ্টৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ লৈছোঁ ইউজাৰ আইডিৰেও বা ইউজাৰ নেমেৰেও লগইন কৰিব পাৰা কিন্তু সেইটো অলপমান ক্ৰিটিকেল যেন বহুতৰ ষ্টুডেণ্টৰ মানে হেৰি হয় গতিকে এইটো মই ৰেজিষ্ট্ৰেশ্যন নম্বৰ আৰু ডেট অফ বাৰ্থেৰে লগইন কৰিবৰ কাৰণে লৈছোঁ এতিয়া তোমালোকে এপটো খোলাৰ লগে এনেকৈ দেখিবা গোটেইকেইটা ভাষাতে হেল্ল' নমস্কাৰ বুলি থাকিব তলৰ পিনে থাকিব গেট ষ্টাৰ্টেড এতিয়া এই গেট ষ্টাৰ্টেডত ক্লিক কৰিবা ইয়াত ক্লিক কৰাৰ পিছত তোমালোকৰ হাতত অপশ্যন কেইটামান আহিব লেংগুৱেজৰ অসমীয়া বাংলা বড়ো ইংলিছ ইয়াতে এইটো ইনষ্ট্ৰাকশ্যনখিনি এইকেইটা লেংগুৱেজত ল'ব পাৰি মানে তুমি কি কৰিব লাগিব এপটোৰ ভিতৰত যদি অসমীয়া চিলেক্ট কৰা কি কৰিব লাগিব অসমীয়াত লিখি দিব বাংলা চিলেক্ট কৰিলে কি কৰিব লাগিব বাংলাত লিখি দিব তোমালোকৰ যিটো লেংগুৱেজত তোমালোক কমফৰ্টেবল সেইটো লেংগুৱেজ চিলেক্ট কৰি ল'বা তেতিয়া ইংৰাজীখিনি বুজাত আৰু কি কৰিব লাগিব ইনষ্ট্ৰাকশ্যন যিখিনি থাকে সেইখিনি বুজাত তোমালোকৰ সহায় হ'ব ঠিক আছে আৰু এতিয়া এই কিছুমানৰ মানে ইংৰাজীত যিহেতু পঢ়িবা স্প'কেন ইংলিছ গতিকে ইংৰাজীয়ে ল'ব বিচাৰা তেতিয়া ইংলিছ ল'ব পাৰা তেনেকুৱা একো কথা নাই বা এইটো এনেকুৱা একো বাধ্যতামূলক নহয় যে তুমি অসমীয়া ভাষাই ল'বা বা বাংলাই ল'বা বা বড়ো ইংৰাজী ল'ব লাগিব তেনেকুৱা একো বাধ্যতামূলক নহয় এতিয়া মই তোমালোকক অসমীয়া ভাষা এটা চিলেক্ট কৰিছোঁ এতিয়া লগইনৰ কাৰণে দুটা অপশ্যন আহিব চাইন ইন ইউজিং ৰেজিষ্ট্ৰেশ্যন নম্বৰ আৰু চাইন ইন ইউজিং ইউজাৰ নেম মই তোমালোকক অলপ আগত কৈছিলোঁ যদি ইউজাৰ নেম চিলেক্ট কৰা তেতিয়াহ'লে পাছৱাৰ্ডৰ এটা জামেলা আছে গতিকে মই যিটো ৰেজিষ্ট্ৰেশ্যন নম্বৰ আছে চাইন ইন ইউজিং ৰেজিষ্ট্ৰেশ্যন নম্বৰ ফাৰ্ষ্ট অপশ্যনটো সেইটো চিলেক্ট কৰি পেলাই তোমালোকক ইয়াতে এই এপটোত লগইন কৰি পেলাই দেখাব ওলাইছোঁ তো ইয়াতে যেতিয়া ক্লিক কৰিবা এতিয়া ইয়াতে তোমালোকে ৰেজিষ্ট্ৰেশ্যন নম্বৰৰ ঘৰত তোমালোকৰ নিজৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো পুট কৰিব লাগিব আৰু তোমাৰ নিজৰ ডেট অফ বাৰ্থটো তলত দিব লাগিব মই এজন ষ্টুডেণ্টৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ লৈ আহিছোঁ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো তাতে মই লিখি পেলাই এতিয়া ডেট অফ বাৰ্থটো চিলেক্ট কৰিম প্ৰথমতে চনটো চিলেক্ট কৰিব লাগিব ইয়াত মই দেখাই থকা ধৰণে তোমালোকে যিটো জুলাই 2025 দেখিছা তাত ক্লিক কৰিলে যিখন চনৰ লিষ্ট আছে সেইখন ওলাই আহিব এতিয়া মই যিগৰাকী ষ্টুডেণ্ট লৈছোঁ তেওঁৰ জন্ম চন 2009 তাৰপিছত এই দুটা এৰো যে আছে ইয়াত ক্লিক কৰিলে তোমালোকৰ মাহটো চেঞ্জ কৰিব পাৰিবা এতিয়া যিটো ষ্টুডেণ্ট লৈছিলোঁ মই সেইগৰাকীৰ 4 তাৰিখ আছিলে 4 নৱেম্বৰ 2009 গতিকে মই 4টো চিলেক্ট কৰিলোঁ আৰু এতিয়া মই চাইন ইনত ক্লিক কৰিম তলত থকা এই চাইন ইন অপশ্যনটোত ক্লিক কৰিম চাইন ইনত ক্লিক কৰাৰ লগে লগে ইয়াত নিউ পাছৱৰ্ড আৰু কনফাৰ্ম নিউ পাছৱৰ্ড বুলি আহিব ইয়াত তোমালোকৰ ইচ্ছামতে তোমালোকৰ সহজ হোৱাকৈ মানে মনত ৰখা সহজ হোৱাকৈ এটা পাছৱৰ্ড দিয়া যিটো পাছৱৰ্ড তোমালোকে নিউ পাছৱৰ্ডত দিবা সেম পাছৱৰ্ডতে কনফাৰ্ম নিউ পাছৱৰ্ডত দিবা দি পেলাই তলত যিটো এটা বাকচ আছে সেই বাকচটোত টিক কৰিব পাৰা নকৰিলেও কথা নাই তাত এটা ইউজাৰ আইডি আহিব এই ইউজাৰ আইডিটো তোমালোকে সেই লিষ্টখনতো পাবা নতুবা ইয়াৰ পৰা লিখি থ'ব পাৰা তাৰপিছত ক্লিক কৰিবা তলত থকা আপডেট পাছৱৰ্ডত এতিয়া তোমালোকৰ এটা অৱতাৰ চিলেক্ট কৰিবৰ কাৰণে আহিব ইয়াত তোমালোকৰ ভাল লগা মুখ এখন চিলেক্ট কৰি থোৱা আৰু যি লাগে তাৰপিছত ইয়াতে প্ৰথমতে আহিব স্পীড কণ্ট্ৰল কৰিবৰ কাৰণে মানে এপটোত যেতিয়া চলাবা তোমালোকে গম পাবা তোমাৰ আৰু এপটোৰ মাজত কিছুমান কনভাৰচেশ্যন হয় কথোপকথন হয় তেতিয়া এপটোৱে কিমানখিনি স্পীডত তোমাক কথাখিনি ক'ব সেইখিনি ইয়াত এই যে বাৰডাল আছে এই বাৰডালত কণ্ট্ৰল কৰিব পাৰি মানে স্পীডটো কণ্ট্ৰল কৰিব পাৰি এতিয়া স্কিপ কৰিলেও কথা নাই পিছত তোমালোকে ছেটিংছৰ ছেকশ্যনত গৈ পেলাই কৰিব পাৰা সেইটো তাৰপিছত ইয়াত য়েছ শ্ব' মাই স্ক'ৰ মাৰিবা যাতে তোমাৰ স্ক'ৰটো
বাকীবিলাকৰ লগত তুলনা কৰি পেলাই তুমি কিমান ইম্প্ৰুভ কৰিছা, কিমান ডিষ্ট্ৰিক্টৰ ভিতৰত কি কৰিছা এইটো চাব পাৰা। তাৰপিছত আহিব এতিয়া মেইন লিষ্টখন। মেইন লিষ্টখনত তোমালোকৰ চেপ্টাৰ ৱাইজ থাকিব, চেপ্টাৰবোৰক একোটা লেভেল বুলি কোৱা হ'ব। যেনেকৈ প্ৰথম গ্ৰিটিংছত ইয়াতে যদি চোৱা লেভেল 1 লেভেল 2 এনেকৈ আছে। লেভেল 2ত আছে মিটিং পিপল এণ্ড ৱেলকামিং দেম, এইটো মানে ছেকেণ্ড চেপ্টাৰ। গ্ৰিটিংছটো ফাৰ্ষ্ট চেপ্টাৰ, লেভেল 1 মানে ফাৰ্ষ্ট চেপ্টাৰ, এনেকৈ বুজি গৈ থাকিবা তোমালোকে। তাৰপিছত ইয়াতে তোমালোকৰ প্ৰত্যেকটো চেপ্টাৰ যদি চোৱা, প্ৰত্যেকটো চেপ্টাৰক কেইটামান ভাগত ভগাইছে। প্ৰথমতে দ্য বেচিক, চেট 1, চেট 2, তাৰপিছত লাষ্টত টেষ্ট। মানে প্ৰত্যেকটো চেপ্টাৰৰে এণ্ডিঙত তোমালোকৰ একোটা টেষ্ট হৈ গৈ থাকিব, আৰু এই যিটো টেষ্ট হ'ব ন, এই টেষ্টটোতে তোমালোকৰ স্ক'ৰটো ডিপেণ্ড কৰিব। যেতিয়া টেষ্টটো ভালকৈ দি গৈ থাকিবা সিমানে তোমাৰ স্ক'ৰ ভাল হ'ব, লগতে তোমাৰ ইম্প্ৰুভমেণ্টটো বেছি হৈ যাব। এনেকৈ লেভেল 1, লেভেল 2, লেভেল 3, লেভেল 4 সকলো লেভেলতে কি থাকিব, সকলো চেপ্টাৰতে তোমাৰ একোটা টেষ্ট থাকিব। গতিকে এই টেষ্টকেইটা একেবাৰে স্কিপ নকৰিবা। নম্বৰ প্ৰথমে কম পাব পাৰা, কোনো কথা নাই, স্ক'ৰ কম হ'ব পাৰে, কোনো কথা নাই। তাৰপিছত লাহে লাহে এইখিনি তোমাৰ ইম্প্ৰুভ হৈ গৈ থাকিব। আৰু ইয়াত কনভাৰ্চেশ্যনৰ যে কথা কৈছিলোঁ, এনেকৈ যেতিয়া মই প্ৰথম গ্ৰিটিংছ যিটো অভিবাদন জনোৱা চেপ্টাৰ আছে, এই চেপ্টাৰটোত যেতিয়া প্ৰথম মই ক্লিক কৰিলোঁ, মানে লেভেল 1ৰ যিটো প্ৰথম বেচিকখিনি ক্লিক কৰিলোঁ, তেতিয়া হাই, হেল্ল', হেই এইবোৰ আমি ক'ত ইউজ কৰিম প্ৰথমে দেখা দিব। ইয়াৰ পিছত তোমালোকে গোটেইখিনি পঢ়ি পেলাই কনভাৰ্চেশ্যনত যেতিয়া আহিবা, তেতিয়া প্ৰথম যিটো কণ্ডিশ্যন সেইটো লিখা আছে, অনন্যা মিটছ হাৰ অল্ড ফ্ৰেণ্ড প্ৰিয়া অন হাৰ ৱে টু স্কুল, প্ৰিয়া ইজ একম্পেনিড বাই এ গাৰ্ল হু ইজ নট ন'ন টু অনন্যা। এতিয়া এই কথাখিনিকে অসমীয়াটো লিখি দিছে। গতিকে তোমালোকে অসমীয়া ইংৰাজী দুয়োটা পঢ়িবা। তাৰপিছত এই কথাখিনিৰ ওপৰত ভিত্তি কৰি তুমি ধৰা অনন্যাক লগ পালে কেনেকৈ কি কৰিবা, ইয়াত এটা মাইক্ৰফোন আহিব, যেতিয়া নেক্সট তুমি ক'ব লগা হ'ব। এই মাইক্ৰফোনটোত টেপ কৰিবা। যদি মাইক্ৰফোনটোত কাম নকৰে, টেক্সট টু স্পীচ বুলি এটা প্লে' ষ্ট'ৰত এপ পাবা, সেইটো ইনষ্টল কৰি ল'বা। তাৰপিছত ইয়াতে তুমি টেপ কৰি পেলাই এই লাইনটো ক'ব লাগিব। যেনেকৈ এই চেণ্টেন্সটো ইয়াত আছে, হেল্ল', লেট মি ইণ্ট্ৰডিউচ মাই চেল্ফ। এই চেণ্টেন্সটো যেতিয়া মই ক'লোঁ, তাৰপিছত তুমি দেখিবা ইয়াতে গোটেই চেণ্টেন্সটো নীলা হৈ গ'ল। ঠিক আছে, তো এনেকৈ তোমালোকে যেতিয়া কৰিবা, তাৰপিছত তলত চেক টিপিবা, যদি শুদ্ধ হয় তেতিয়াহ'লে আহিব গ্ৰেট জব, কিপ ইট আপ। তাৰপিছত ইয়াতে জাম্বল কৰি ৱাৰ্ডবোৰ থাকিব, এইবোৰ ৱাৰ্ডক লগাই একোটা চেণ্টেন্স বনাব লাগিব। ঠিক তেনেকৈ গ্ৰামাৰৰ থাকিব। এনেকৈ কৰি গৈ থাকিলে লাষ্টত টেষ্টটো পাবা। আৰু ইয়াত এই তলৰ পিনে ছেকেণ্ড অপশ্যন যিটো আছে, তাত গ'লে তোমালোকৰ স্কুলৰ ভিতৰত কোনে হায়েষ্ট কৰিছা, ডিষ্ট্ৰিক্টৰ ভিতৰত কোনে হায়েষ্ট নম্বৰ লৈ আছে, ষ্টেটৰ ভিতৰত কোনে হায়েষ্ট নম্বৰ লৈ আছে, সেইখিনি দেখা পায়। তাৰপিছত তলৰ পিনে এই যিকেইটা অপশ্যন আছে ন, ছেটিংছৰ কাষৰ অপশ্যন এইটো, এই 3 বাৰ অপশ্যনটোত ইয়াতে তোমালোকৰ ডেইলি কুইজ যদি টিচাৰে এৰি দিয়ে, যদি উইকলি কুইজ এৰি দিয়ে, আৰু যিখিনি টেষ্ট মানে চেণ্ট্ৰেলি গোটেই অসমৰ গোটেই ষ্টুডেণ্টৰ কাৰণে যিটো পৰীক্ষাৰ নম্বৰ 10 নম্বৰটো আহিব হাফ ইয়াৰলি আৰু ফাইনেল এক্সামত, সেই নম্বৰখিনি, সেই টেষ্টখিনি ইয়াতে পাবা, এই ছেকশ্যনটোত পাবা। এই ছেকশ্যনটোত সেই চেণ্ট্ৰেল টেষ্টবোৰ দেখা দিব। আৰু চেণ্ট্ৰেল টেষ্টৰ ডেট আহি আছে, তোমালোকক অতিপলমে তোমালোকৰ শিক্ষকসকলে জনাই দিব চেণ্ট্ৰেল টেষ্ট কোন তাৰিখে হ'ব। গতিকে তাৰ বাবে মোবাইলটো তোমালোকে ৰেডি কৰি ৰাখিবা। নেক্সট এটা অপশ্যন আছে ছেটিংছত গ'লে তোমালোকে প্ৰথমে এপটোত থকা চাউণ্ড এফেক্টবোৰ চেঞ্জ কৰিব পাৰিবা, চেঞ্জ পাছৱৰ্ড কৰিব পাৰিবা, যিটো কথা ক'ব কথাখিনিৰ স্পীডটো চেঞ্জ কৰিব পাৰিবা, আপডেট কোৰ্চ কণ্টেণ্ট কৰিব পাৰিবা, তাৰপিছত কোৰ্চখিনিক PDF কৰি ডাউনলোড কৰিব পাৰিবা, আৰু এপটো ডাৰ্ক মুডত বা লাইট মুডত, যি মুডত তোমালোকৰ সহজ হয় চকুৰ বাবে, সেইটো চাব পাৰিবা। তো এইখিনিয়ে আছিল এপটোৰ মানে মেইন চলাবলগীয়া, জানিবলগীয়া কথা। এতিয়া তোমালোকে এপটো ধুনীয়াকৈ চলোৱা, টিচাৰৰ পৰা লগইন ডিটেইলছখিনি লৈ পেলাই তোমালোকৰ স্ক'ৰ ইনক্ৰিজ কৰা, আৰু সুন্দৰকৈ তোমালোকে নম্বৰ, লগতে নিজৰ কনভাৰ্চেশ্যন স্কিল, নিজৰ স্প'কেন ইংলিছ স্কিলখিনি ইম্প্ৰুভ কৰা। আৰু এই ভিডিঅ'টো তোমাৰ নিজৰ লগৰ যিখিনি আছে সেইখিনিৰ লগতো শ্বেয়াৰ কৰি দিবা, আৰু সকলোৱে যাতে প্ৰেক্টিছ কৰে। যেতিয়া সকলোৱে প্ৰেক্টিছ কৰে, এটা গেমৰ দৰে তোমালোকৰ স্ক'ৰবোৰ বাঢ়ি গৈ থাকিব। থেংক ইউ।